সকলোকে স্বাগতম জানাইছো আৰু এই মুহূৰ্তত দিব বিচাৰিছো এটা ভাল খবৰ এটা ইতিবাচক খবৰ অসমীয়া ভাষাত মাতৃভাষাত অধ্যয়ন কৰি বহিৰাজ্যত উজলি উঠিল অসমৰ যুৱক কেৰেলাৰ মুখ্য নিৰ্বাচনী বিষয়াৰ পদত নিযুক্তি লাভ কৰিছে অসম সন্তান প্ৰণৱজ্যোতি নাথে আইএএছ বিষয়া প্ৰণৱজ্যোতি নাথৰ এই সফলতাই এতিয়া অনুপ্ৰাণিত কৰিব আপোনাকো অসম সন্তান প্ৰণৱজ্যোতি নাথৰ সাফল্যই গৌৰৱান্বিত কৰিছে ৰাজ্যবাসীক আৰু এইগৰাকী প্ৰণৱজ্যোতি নাথক আপুনিও জনাওক শুভেচ্ছা আমি সবিস্তারে খবর তুলি অহার চেষ্টা করি এটা ভাল খবর ইতিবাচক খবর যে অসমীয়া ভাষাত মাতৃভাষাত অধ্যয়ন করে বহিরাজ্যত উজলি উঠিছে অসমৰ যুবক অসমৰ সুসন্তান প্ৰণৱজ্যোতি নাথৰ বিশেষ সফলতা কেৰেলাৰ মুখ্য নির্বাচনী বিষয়ার পদত নিযুক্তি লাভ কৰিছে অসম সন্তান প্ৰণৱজ্যোতি নাথে আইএএছ বিষয়া প্ৰণৱজ্যোতি নাথৰ সফলতে এতিয়া অনুপ্রাণিত কৰিব আপোনাকো আৰু অসম সন্তান প্ৰণৱজ্যোতি নাথৰ সাফল্যই গৌৰৱান্বিত কৰিছে এতিয়া ৰাজ্যবাসী ৰাজ্যবাসী আজিৰ দিনটোত গৌৰৱান্বিত হৈ পৰিছে দক্ষতাৰে আৰু দৃঢ়তাৰে কাম কৰাৰ বাবেই প্ৰণৱজ্যোতি নাথৰ এই বিশেষ সফলতা গুৱাহাটীৰ ৰূপনগৰৰ দিনেশ নাথ আৰু আৰতী নাথৰ সন্তান সুসন্তান প্ৰণৱজ্যোতি নাথ 1980 চনত গুৱাহাটীৰ ৰূপনগৰ প্ৰাথমিক বিদ্যালয়ৰ পৰা শিক্ষা জীৱনৰ আৰম্ভণি কৰিছিল প্ৰণৱজ্যোতি নাথে তেখেতৰ শিক্ষা জীৱনৰ কথা আমি জানাবলৈ চেষ্টা কৰিছোঁ 1985 চনত ৰূপনগৰ মাধ্যমিক বিদ্যালয়ত নামভৰ্তি কৰে প্ৰণৱজ্যোতি নাথে লগতে 1989 চনত উলুবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা মেট্ৰিকত সুখ্যাতিৰে উত্তীৰ্ণ হয় প্ৰণৱজ্যোতি নাথ আৰু 1991 চনত কটন কলেজত ভৰি দিয়ে মেধা ছাত্ৰ প্ৰণৱজ্যোতি নাথে আৰু 1997 চনত দিল্লীৰ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ত নামভৰ্তি কৰে প্ৰণৱজ্যোতি নাথে আৰু তাৰ পাছতে অসমীয়া মাধ্যমৰ স্কুলত শিক্ষা গ্ৰহণ কৰিয়ে 2005 চনত আইএএছ বিষয়া হিচাপে নিযুক্তি লাভ কৰে প্ৰণৱজ্যোতি নাথে লগতে কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ কেইবাটাও বঁটাও লাভ কৰিছে প্ৰণৱজ্যোতি নাথে আৰু আইএএছ বিষয়া হোৱাৰ লগতে অসমীয়া সাহিত্যৰ প্ৰতিও প্ৰণৱজ্যোতি নাথৰ বিশেষ ৰাপ আছে বিশেষ দক্ষতা আছে হালভঞ্জিকা আৰু অনান্য কবিতা শীৰ্ষক এখন কবিতা পুথিও লিখি উলিয়াইছে প্ৰণৱজ্যোতি নাথে এটা ভাল খবৰ অসমীয়া ভাষাত মাতৃভাষাত অধ্যয়ন কৰি এনেদৰে বহিৰাজ্যত উজলি উঠিছে অসমৰ যুৱক বা অসমৰ সুযোগ্য সন্তান প্ৰণৱজ্যোতি নাথ আৰু প্ৰণৱজ্যোতি নাথৰ এই সফলতাত আজিৰ দিনটোত গৌৰৱান্বিত হৈছে ৰাজ্যবাসী এইগৰাকী প্ৰণৱজ্যোতি নাথক আপুনিও জনাওক শুভেচ্ছা এষাৰি বাক্য লিখক আপুনি শুভেচ্ছা জনাওক কিয়নো এইগৰাকী প্ৰণৱজ্যোতি নাথ কেৰেলাৰ মুখ্য নিৰ্বাচনী বিষয়া হিচাপে নিৰ্বাচিত হৈছে অসমৰ সুযোগ্য সন্তান গুৱাহাটীৰ বাসিন্দা আইএএছ বিষয়া প্ৰণৱজ্যোতি নাথৰ এই সাফল্যই গৌৰৱান্বিত কৰিছে আজিৰ দিনটোত ৰাজ্যবাসীক আৰু তাৰ পাছতেই সকলো এই যি প্ৰণৱজ্যোতি নাথৰ এই সাফল্যতা তেখেতৰ যি সফলতাৰ খোজ এটাৰ পিছত আনটো খোজ আৰু তাতেই আজিৰ দিনটোতো গৌৰৱান্বিত হৈছে সকলো গুৱাহাটীৰ ৰূপনগৰৰ দিনেশ্বৰ নাথ আৰু আৰতী নাথৰ সুযোগ্য সন্তান প্ৰণৱজ্যোতি নাথ আৰু প্ৰণৱজ্যোতি নাথৰ এই সাফল্যই সকলোকে গৌৰৱান্বিত কৰি তুলিছে গতিকে প্ৰণৱজ্যোতি নাথৰ আৰু উত্তৰণৰ বাবে আৰু আগুৱাই যাওক তাৰ বাবে আপুনি শুভেচ্ছা জনাব পাৰে শুভেচ্ছা জনাবৰ বাবে আপুনি কমেণ্ট বক্সত এটা কমেণ্ট এষাৰি বাক্য লিখিব পাৰে আমি তেখেতৰ শিক্ষা জীৱনৰ কথা উল্লেখ কৰিছোঁ যে 1991 চনত কটন কলেজত ভৰি দিছিল মেধা ছাত্ৰ প্ৰণৱজ্যোতি নাথে আৰু তাৰ পাছতে তেখেতে দিল্লীৰ জৱাহৰলাল নেহৰু বিশ্ববিদ্যালয়ত নামভৰ্তি কৰে 1997 চনত আৰু এনেদৰে শিক্ষা জীৱন সামৰি 2005 চনত চাকৰি জীৱন আৰম্ভ হয় অসমীয়া মাধ্যমৰ পৰাই মাতৃভাষা মাধ্যমৰ পৰাই শিক্ষা গ্ৰহণ কৰি এনেদৰে 2005 চনত ভাৰতৰ আইএএছ ইণ্ডিয়ান এডমিনিষ্ট্ৰেটিভ ছাৰ্ভিচত তেখেতে এগৰাকী বিষয়া অফিচাৰ হিচাপে নিযুক্তি লাভ কৰে আইএএছ বিষয়া হোৱাৰ লগতে অসমীয়া সাহিত্যৰ প্ৰতিও তেখেতৰ বিশেষ দখল আছে বিশেষ অৱদান আছে হালভঞ্জিকা আৰু অনান্য কবিতা শীৰ্ষক কবিতা পুথি লিখি উলিয়াইছে এইগৰাকী প্ৰণৱজ্যোতি নাথে অসমীয়া ভাষাত অধ্যয়ন কৰি বহিৰাজ্যত উজলি উঠা প্ৰণৱজ্যোতি নাথৰ এই সাফল্যতাত আপুনিও এষাৰি বাক্য লিখিব পাৰে গৌৰৱবোধ কৰিব পাৰে পুনৰবাৰ উল্লেখ কৰিছোঁ সঁচাকৈয়ে অসমবাসীৰ বাবে গৌৰৱৰ ক্ষণ গৌৰৱৰ মুহূৰ্ত কেৰালাৰ মুখ্য নিৰ্বাচনী বিষয়াৰ পদত অসম সন্তান প্ৰণৱজ্যোতি নাথ প্ৰণৱজ্যোতি নাথৰ এই সাফল্যক লৈ গৌৰৱান্বিত হৈছে ৰাজ্যবাসী গতিকে আপুনিও এষাৰি বাক্য লিখক কমেণ্ট বক্সত আপুনিও এষাৰি বাক্য লিখক প্ৰণৱজ্যোতি নাথৰ বাবে প্ৰণৱজ্যোতি নাথে যাতে এনেদৰে আগুৱাই যাব পাৰে আৰু অধিক শিখৰলৈ যাব পাৰে তাৰ বাবে আপুনি এষাৰি বাক্য লিখক কমেণ্ট বক্সত আৰু
ৰণৱজ্যোতি নাথৰ এই যি সাফল্য, তেখেতে কেৰালাৰ মুখ্য নিৰ্বাচনী বিষয়া হিচাপে নিযুক্তি লাভ কৰা এই যি খবৰ, এই খবৰে সকলোকে গৌৰৱান্বিত কৰিছে আৰু তাৰ পাছতেই উৎফুল্লিত হৈ পৰিছে ৰাজ্যবাসী।